Hey, Padma! Hey! Hey! এনেকুৱা এটা গজৰণি দিয়ে না আজি কি হ'ব হাতীয়ে আমাৰ ঘৰৰ ওচৰৰ ঘৰটো ভাঙি থৈ গ'ল তেতিয়া আমি এনেকুৱা এটা ভাবোঁ যে আমি ঘৰত গৈ পাম না নাপাম এফালে ঘৰ নাপালে জানচোন ঘৰৰ মানুহৰ বা কি অৱস্থা হয় আনকি বজাৰতে কেতিয়াবা বহি থাকোঁ এইফালে ঘৰৰ ওচৰত হাতী মানুহ মানে বছৰত একজন দুজনটো প্ৰায় মাৰা যাওঁ আছিল আৰু হাতীৰ লগত তেনেকৈ হৈ কিনি বিয়া হৈ কিনে বহু অশান্তিয়ে পাইছিলোঁ মানে ৰাতি টোপনি মাৰিব নাপাওঁ এই যে ভাত জুই চোকাত জুই ধৰিবলৈ গ'লেও হাতীৰ হাল্লা শুনো খাদ্য আৰু বাসস্থানক লৈ হাতী আৰু মানুহৰ মাজত বৰ্তমান অহৰ্নিশে চলিছে এক প্ৰতিযোগিতাৰ পৰিৱেশ শ শ বছৰ ধৰি ব্যৱহাৰ কৰি থকা হাতীৰ নিজৰ আৱাসস্থানলৈ অহা যোৱা কৰোঁতে এতিয়া হস্তিকুলে বাটত বাধাৰ প্ৰাচীৰ হিচাপে দেখে মানুহৰ নিত্য নতুন নিৰ্মাণ কাৰ্য বৰ্তমান খাদ্য পানী আনকি পুৰণি আৱাসস্থান বা কৰিডৰৰ সন্ধানত ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰায়ে হাতী প্ৰৱেশ কৰে জনাঞ্চল আৰু খেতিপথাৰত আৰু তাৰ ফলশ্ৰুতি এয়া কেতিয়াবা উপায়বিহীন হৈ এক প্ৰকাৰ বাধ্যত পৰি প্ৰৱেশ কৰে জনবসতিপূৰ্ণ গাঁওবোৰত ফলত মানুহ আৰু হাতী দুই পক্ষই অসুবিধাৰ সন্মুখীন হয় ক্ষতি হয় আমাৰ ঘৰ দুৱাৰ সা সম্পত্তিৰো আচলতে আমাৰ ভোগত তেলাতে ক'ত খাব পাওঁ ক'ত খাব নাপাওঁ আমি আৰু আগুৱি আহি না ফল পকৰা কিবা কঁঠাল খাবা আহে ধান খাবা আহে ক্ৰমাগত মানুহৰ জনসংখ্যা বৃদ্ধি হাতীৰ আৱাসস্থল হ্ৰাস খাদ্য পানী আৰু কৰিডৰ লোপ পোৱাৰ বাবেই দ্ৰুতগতিত বৃদ্ধি হোৱা হাতী মানুহৰ সংঘাতে লৈছে জটিল ৰূপ এনেহাৰত হাতী মানুহৰ সংঘাত হৈ থাকিলে অতি কম সময়ৰ ভিতৰতে অসম তথা পৃথিৱীৰ পৰা হাতী নামৰ এই প্ৰাণীবিধ হয়তো বিলুপ্ত হৈ যাব এনে এক সন্ধিক্ষণত আমি মানৱ সমাজে কেনেদৰে হাতীৰ সতে সহাৱস্থান কৰিব পাৰোঁ সেয়া এক গুৰুত্বপূৰ্ণ বিষয় আৰণ্যকে অসমৰ বিভিন্ন ঠাইত এই জটিল সমস্যাটোৰ সমাধানৰ সূত্ৰ বিচাৰি কিছু কাৰ্যসূচী হাতত লৈছে প্ৰথমে অতিকৈ ক্ষতিগ্ৰস্ত কিছুমান গাঁও আৰণ্যকৰ বিশেষজ্ঞৰ দ্বাৰা চিনাক্ত কৰা হৈছে আৰু তাৰ পাছত গাঁওবাসীৰ সৈতে আলোচনা উপযুক্ত অনুমতি পোৱাৰ পিছতে গাঁৱৰ ৰাইজৰ সহযোগত ছ'লাৰ ফেন্সিঙৰ কাম আৰম্ভ কৰা হয় সেই এন জি অ'ই যেতিয়া আমাৰ লগত যোগাযোগ হোৱাৰ পিছত তেখেতসকলে সম্পূৰ্ণ ক'লে গোটেই ৰাইজে কামখিনি কৰিব লাগিব আমি সহায় সহযোগ আৰু সা সঁজুলিখিনি আমি গোটেইখিনি দিম তো তাৰে পিছতে আমি সভা কৰিলোঁ ৰাজহুৱা সভা ৰাজহুৱা সভাত সৰ্বসন্মতিক্ৰমে সকলোৱে একমত হ'ল আমি সকলোৱে লাগি কৰিম বুলি আৰু সম্পূৰ্ণ যিখিনি কাম ইয়াত জীয়া গাছবিলাকৰ ঠানি কাটি আনি খুঁটা হিচাপে ব্যৱহাৰ কৰি এইবিলাক গাছ যেনে শিমলু তাৰপিছত আপোনাৰ আৰু জীয়া গাছ এনেকুৱা বিভিন্ন ধৰণৰ যিবিলাক গাছ জাগিব পাৰে এনেকুৱা গাছ লগাই গোটেই ফেঞ্চিঙৰ কামটো ৰাইজে ৰাইজৰ দ্বাৰাই ইয়াত সম্ভৱ হ'ল আৰণ্যকৰ তৰফৰ পৰা এতিয়ালৈকে অসমৰ প্ৰায় 30খন গাঁৱকে ধৰি প্ৰায় 100 কিলোমিটাৰ এই ছ'লাৰ ফেন্সিঙৰ কাম কৰা হৈছে যিকোনো এনেকুৱা হাই ভল্টেজ লাইনৰ ওচৰত সেনেকৈ আমি লগাব নোৱাৰোঁ হাবিৰ একেবাৰে ওচৰতে আমি লগোৱাটো উচিত নহয় হাতীৰ যি যিবিলাক দণ্ডি আছে সেইবিলাক যাতে বন্ধ নহয় সেনেকুৱাকৈহে আমি ছ'লাৰ ফেন্সিংখন লগাব লাগে চাৰ্কুলাৰ ফেঞ্চিং বুলি কওঁ আমি যিখন এখন গাঁও বা খেতিপথাৰখিনি একেলগে গোলাকৃতিত যাতে ফেঞ্চিংখন কৰিব পাৰোঁ যাৰ যি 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 ক্ষেত্ৰত হয়তো হাতীখিনিয়ে ওলাই যাব পাৰে হাতীৰ পথবিলাক কেতিয়াও যাতে বন্ধ নকৰোঁ সেইটো আমি চাব লাগিব আৰু আৰণ্যকৰ ফালৰ পৰা যিমান এতিয়ালৈকে ছ'লাৰ ফেঞ্চিঙৰ কাম কৰা হৈছে চবতে এনেকুৱা ধৰণৰ গাইডলাইনবিলাক ফ'ল' কৰা হৈছে কোনোবা স্থানত যদি হাতীৰ খোৱা পানীৰ অৰ্থে হয়তো তেওঁলোক আহে
সেনেকুৱা ঠাইবিলাক যাতে আমি ঘেৰি নলওঁ সেইটো আমি চাব লাগিব। ছোলাৰ ফেন্সিং ইনষ্টল হোৱাৰ পাছত গোটেই ব্যৱস্থাটো পৰিচালনা কৰিবলৈ গাঁওবোৰৰ মাজত একোখনকৈ সমিতি গঠন কৰি দিয়া হয় আৰু সেই সমিতিখনেই পৰৱৰ্তী সময়ত গোটেই ফেন্সিংবোৰ চোৱা চিতা বা পৰিচালনা কৰাৰ দায়িত্ব লয়। দহ বাৰটা গাঁৱৰ ভিতৰত পাঁচখনকৈ মেচিন দিয়া হৈছে ইয়াতে আমাৰ এন জি অ'ৰ তৰফৰ পৰা। গতিকে একোটা মেচিনত একোটা কমিটি, ৰাজহুৱা কমিটি, একোটা মেচিনৰ আণ্ডাৰত একোটা কমিটি পৰিচালনা কৰাৰ, কাৰণ ফেন্সিং যিটো শ্বৰ্ট লাইন পৰিচালনা কৰাৰ বাবে কমিটি কৰা গৈছে। গতিকে ইয়াৰে ভিতৰত দহৰ পৰা বাৰটা গাঁও আৰু প্ৰায় 10,000 পৰিয়াল সুৰক্ষিত হৈ আছে। ছোলাৰ ফেন্সিঙৰ এই ব্যৱস্থাটোৱে গাঁৱৰ মানুহৰ সাধাৰণ জীৱন যাপনত এক বিশেষ ভূমিকা পালন কৰিছে। আগতেতো বহুত ভয়, ভাত বহাই কিনে ভাতটো হোৱাৰ পাছত আঞ্জা বহাইছোঁ, কেৰাহী বহাইছোঁ, মইতো কেৰাহীত তেল দিয়াৰ লগে লগে হাতীৰ গোহাৰ হাল্লা, সেই ভাজি ভাজি ওলাই আহিছিলোঁ। ইমান ভয় আছিল আগতে, এতিয়া ইমান ভয় নাই। বিয়ানেৰে এটা হাতীৰ হেৰি ভয় কৰে আৰু ইতিমধ্যে আপোনাৰ মানে আলহীবিলাকক যদি মাতো যে আমাৰ তাতে যাবি বুলি, হাতী আহে নাযায় এনেকৈ ডাইৰেক্ট কৈ দিয়ে আৰু, তেতিয়া মানে ভয়াও লাগে দুখো লাগে। মই পলাবও নোৱাৰোঁ, এতিয়া ল'ৰা ছোৱালী টোপনি মাৰি থাকে, টোপনি মাৰিলে ল'ৰালৈকে উঠাম না, ছোৱালীকে উঠাম না, মালিক আমাৰ হাজবেণ্ডো সেই বেঙা, কাক কেনেকৈ মই চম্ভালিম। এন জি অ'ৰ পৰাই দিলাক লাইন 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 শ্বৰ্টটো, সেই লাইন শ্বৰ্ট দিয়াৰ পিছতে আমি অলপ বহু শান্তিত আমি টোপনি মাৰিব পাৰোঁ বা বজাৰ ঘাট সামৰ বজাৰ কৰিব পাৰোঁ। যদি মোৰ এই লাইন শ্বৰ্টটো নিদিলোঁ হয় তেতিয়াহ'লে এই দোকানখন মোৰ এনেকৈ নাথাকিলোঁ হয়, মাহতে মই বদলে ভাঙিব লাগিল হয়। ডেৰ বছৰমান প্ৰায় হৈ গ'ল, একো ডিষ্টাৰ্ব দিয়া নাই হাতীয়ে আমাৰ গাঁৱত, আৰু এতিয়া প্ৰায় মানুহকেইটাই শুকান খেতি কৰি আছে, তামোল লগাই আছে আৰু প্লাছ মাকাই খেতি কৰি আছে, কোনোবা ৰঙালাও খেতি কৰি আছে, এনেকুৱা শাক পাচলি খেতি কৰি আছে। কি কৰোঁ আৰু, আমি 4:30 বজাতে ভাত বনাওঁ, ভাত চাত বনাই কেনে কি কৰোঁ, এইবিলাক ঘৰতো খাব নোৱাৰে না ল'ৰা ছোৱালীগিলা, এইবিলাক দূৰে দূৰে আহে বাবুগিলা, আৰু ক'ত খাব পাব নাপায়, বস্তা প্লাষ্টিকৰ বস্তাত পেকিং কৰে, হাৰি কাহাৰা কাঁহী বাচন পানী চব ভাৰ ভাটি কৰে মতাগিলা নিয়া দিয়ে আৰু ষ্টেচনত। গাঁৱত সোমাই যেতিয়া আক্ৰমণ কৰিছিল হাতী, যাৰ ভয়ত আমি এই গধূলি হ'লে, গধূলি হোৱাৰ আগতে মানে এন্ধাৰ হোৱাৰ আগতে আমি আমাৰ নিচেই কাষত পঞ্চৰত্ন ৰেলৱে ষ্টেচন আছে, গাঁওখনৰ নিচে কাষত, সেই পঞ্চৰত্ন ৰেলৱে ষ্টেচনৰ কাষত আমি আশ্ৰয় ল'ব লগা হৈছোঁ সেই ষ্টেচনত গৈ পেলাই। গতিকে সেইটো এটা ডাঙৰ হাতী আৰু মানুহৰ মাজত এটা সংঘাত হোৱা বুলি আমি অনুভৱ কৰিছিলোঁ। যিটো এই যে ছ'লাৰ ছিষ্টেমত যিটো আমি ফেন্সিং পাইছোঁ, সেই ফেন্সিং দিয়াৰ পিছত আমি গাঁৱৰবাসী বহুত গুণে, মানে 99% বুলি ক'ব লাগিব, 99% গুণে আমি মানে হেৰি পাইছোঁ, আৰোগ্য পাইছোঁ, সুখ শান্তি গাঁওখনৰ সমাজত কিছু আহিছে। ল'ৰা ছোৱালীগিলাক অলপ পৰচনা কৰিব পাই আছে, এখন বৰ্তমান দূৰা দূৰি কৰিব নাই লাগে। তামোলৰ ঢকুৱা এখন পৰিলেও আমাৰ চিন্তা হয় যে হাতী আহিল, মানে কি যেতিয়াৰ পৰা ফেন্সিং দিছে আমি এটা নিৰাপদ যে ফেন্সিং আছে, আমাৰ ইয়াত হাতী সোমাব নোৱাৰে, সেইটো এটা আমাৰ সাহস হৈ গৈছে তাৰমানে। আমি এই জেগাত এই অঞ্চলত আমি জীয়াই থাকিব পাৰিম না নাথাকি পাৰিম না নোৱাৰিম, আৰু আমি এই জেগাৰ পৰা ক'ত যাম, এইবিলাক বহুত আমাৰ চিন্তা আছিল। মোৰ চকুৰ আগতে ঘৰত চব লাইন আছে, লাইন চাইন ছিঙি কিনি একেটক মানে মাৰা গৈছে, আৰু ঠিক তেনেকুৱাই আমাৰ এই অঞ্চলটো এই আজিও মাৰে কালিও মাৰে, এনেকুৱাত আমি বিৰাট ভয়ত আছিল আৰু। কিন্তু এই ফেন্সিং অহাৰ পিছত মোটামুটি আমি 3-4 বছৰ সোমাই আছে, এতিয়া আমি অলপ মানে ৰক্ষা আৰু। বহুতে ছোলাৰ ফেন্সিঙৰ বিশেষ জ্ঞান নোহোৱাকৈ বজাৰৰ পৰা ছোলাৰ ফেন্সিঙৰ যিকোনো সামগ্ৰীৰে ব্যক্তিগতভাৱে এই ব্যৱস্থা কাৰ্যকৰী কৰিবলৈ যোৱাৰ পৰিণতিও আশাপ্ৰদ নহ'ব পাৰে, য'ত মানুহ আৰু হাতী দুয়োপক্ষৰে ক্ষতি হ'ব পাৰে। কিছুমান ডিলাৰৰ থ্ৰুদি ছোলাৰ ফেন্সিং পোৱা যায় যিটো ইণ্ডিভিজুৱেল হাউচ হোল্ডত লগাব পাৰে, আৰু অকলে কৰিলে কমেও খৰচ তেওঁৰ 20-25,000 টকাৰ খৰচ এটা থাকে জাগা অনুপাতিক। তাত কৰি যদি সমূহীয়াভাৱে যিটো ফেন্সিং লগোৱা হয়, আমি যিটো সমূহীয়াভাৱে ফেন্সিং লগাবৰ কাৰণে ৰাইজক অনুৰোধ কৰোঁ জাগা অনুপাতিক, তেওঁলোকৰ কেতিয়াবা তেওঁলোকৰ প্ৰায় বেছিভাগ ক্ষেত্ৰত অনুৰোধ আহে, আৰু সেইবিলাকত এটা হয় কি কম খৰচত হয়, কাৰণ ৰাইজৰ ফালৰ পৰা তেওঁলোকে শ্ৰম প্ৰদান কৰে, আমি আমাৰ ফালৰ পৰা মেচিন তাৰ এইবিলাক দিওঁ, আৰু সেইবিলাকত খুব কম খৰচতে হয়, প্ৰায় 1 কিলোমিটাৰ ক'ব গ'লে 50-60,000 টকাৰ ভিতৰত হৈ যায়। ফেন্সিঙৰ যিটো মেচিন হ'ব এনাৰ্জাইজাৰ বুলি যিটো কয়, সেইটো কিনোতে সদায় আমি বিআই ষ্টেণ্ডাৰ্ডৰ যিটো হয় সেইটো আমি কিনিব লাগে। তাৰপিছত
ব্যাটারিটো যেটো আমাৰ আইএসও স্ট্যান্ডার্ডত যেবিলাক আমাৰ ব্যাটারি আছে হেনেকুৱা ধৰণৰ লব লাগে। সোলাৰ প্যানেল বুলি যেটো কয় সেই বস্তুটো আমি হেনেকুৱা স্ট্যান্ডার্ডৰে লব লাগিব, ইন্টারন্যাশনাল স্ট্যান্ডার্ডৰ। সোলাৰ প্যানেলৰ লগত সোলাৰ চার্জ কন্ট্রোলাৰ বুলি এটা ইকুইপমেন্ট আহিব, তার লগতে আহিব লাইটনিং ডাইভার্টার বুলি এটা কয় যেটোৱে বজ্রপাতৰ পৰা এনার্জিটো রক্ষা করে। আমার যেটো সোলার ফেন্সিং লগা তাই তাত এটা এনার্জাইজার থাকে আর সেইটোই 120 মিলি এম্পিয়ার রিলিজ করে, আর সেইটোই মানে কোনো জীবজন্তুর ক্ষতি নকরে, মানুষের ক্ষতি নকরে, এটা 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 জাতকা দিয়ে। আর সেইকারণে গাঁত যে কয় জাতকা মেশিন বলে, এটা জাতকাহে দিয়ে ই তারমানে ধরি না রাখে, উল্টা জাতকাতো দিয়ে। কিন্তু কিছু লোকে ব্যক্তিগতভাবে বিদ্যুৎ পরিবাহী তার লগাই ইলেকট্রিক ফেন্সিং দিও দেখা যায়, যি এক বিপদজনক কাম। ইয়ার ফলত হাতি আর মানু দুই পক্ষরে ক্ষতি সাধন হব পারে, আর সচাকই তেনে ঘটনা অসমৰ বিভিন্ন প্রান্তত হয়ে আছে। কিছুমান অঞ্চলত আকৌ গাঁৱৰ প্ৰৱেশ পথবোৰ হাবিতলীয় হোৱাৰ বাবে এন্ধাৰ ৰাতি হাতীৰ লগত মুখামুখি হৈ হাতীৰ আক্ৰমণৰ সন্মুখীন হোৱাৰ দৰে ঘটনা ঘটি আছে। এই সমস্যাৰ সমাধান হিচাপে আৰণ্যকৰ তৰফৰ পৰা বিভিন্ন প্ৰান্তত ছোলাৰ ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰা হৈছে, যিয়ে মানুহৰ মাজত এই সংঘাত কমোৱাত সহায় কৰিছে। মাইকী মানুহখিনি কামলৈ ওলাই যায় বা মতা মানুহখিনি কামলৈ ওলাই যায়, কেতিয়াবা দেৰি হয় আহোঁতে, তেতিয়া বহুত অসুবিধা হৈছিল। এতিয়া লাইটটো দিয়াৰ পৰা বহুত সুবিধা হৈছে। কি সুবিধা হৈছে, ৰাতি যিমানেই নহওক কিয় এটা পোহৰ থাকে, সকলোৰে এটা সাহস হৈছে, আৰু ধৰ দূৰৈত হাতী থাকিলেও ধৰ দেখা যায়, এনেকুৱা ধৰণৰ সুবিধা হৈছে। আৰু কেতিয়াবা ধৰ এই ডেলিভাৰী বা কিবা এটাকে হস্পিটেললৈ নিব লগা হ'লে, কেতিয়াবা ৰাতিও নিব লগা হয়, এতিয়া লাইটটো থকাৰ কাৰণে বহুত সুবিধা হৈছে। তেতিয়া লাইটটো জ্বলি থাকে, তেতিয়া আপোনাৰ দূরে পরে আমি বস্তুটো দেখা যাম, দেখা পাম। সেই কারণে এটা ধর আমি ধর হাতি থাকলে আমি নিজ কোনো অসুবিধা নকরে অহা যাওয়া করে আসো। লাইটের কারণে তো বহুত সুবিধা, রাতে 10টা 11টা 12টা বাজাত অকলে আইবা যায়, দূরত যদি হাতি আছে বা মানুষ আছে কিবা জীব জন্তু আছে সব দেখা পাওয়া যায়, আর লাইটের কারণে বহুত আমি সাকসেসফুল। সোলার ফেন্সিং, সোলার স্ট্রিট লাইট, এয়া আসলতে এক সাময়িক সকাহে। হাতী মানুহৰ সংঘাত হ্ৰাস কৰিবলৈ আমি হাতীৰ আৱাসস্থান, কৰিডৰ বা হাতীৰ দুখন আৱাসস্থানৰ মাজৰ সংযোগস্থল সুৰক্ষিত কৰিবই লাগিব, নহ'লে অতি কম সময়ৰ ভিতৰতে আমাৰ মাজৰ পৰা চিৰদিনৰ বাবে হেৰাই যাব এই সুন্দৰ জীৱবিধ। ছোলাৰ ফেন্সিং এটা খুব গুৰুত্বপূৰ্ণ আৰু খুব কামত দিয়া মিটিগেশ্যন পদ্ধতি, কিন্তু এইটো দিন বহুদিনলৈ ভালে রাখার কারণে রাইজে যাতে তিতা কাপড় মেলি নিদিয়ে, তার বেলেগ ধরনের লাইট জ্বলাবর কারণে কোনো চার্জার ব্যবহার নকরে বা মোবাইল চার্জ যাতে নকরে। আমার দরে তেওঁলোকৰো পরিয়াল আছে, সম্বন্ধ আছে, পেটত ভোক আছে, জিয়াই থকার অধিকার আছে, ইয়াক খর্ব করার অধিকার আমার নাই। আহক আমি একলগ হৈ আমাৰ দেশৰ ঐতিহ্য প্ৰাণী হাতী ৰক্ষা কৰোঁ।